Sunu. Guji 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 guji. Achinu guji guji. Achinu. Hey. Bye bye. Hello guys, welcome back. কি খবৰ আপোনালোকৰ? আশা কৰিছো আপোনালোক সকলো ভালে আছে আৰু আজি চাওক বতৰটো ডাৱৰীয়া না ৰ'দ ওলাইছে না বৰষুণ দিছে কিন্তু কেৱল বতৰটো এনেকুৱা ডাৱৰীয়া কৰি আছে কিন্তু বতৰ লাগিলে যেনেকুৱাই নহওক আৰম্ভণিটো কৰিবই লাগিব দিনটো নহয় জানো সেইটো কাৰণে বলক আজিৰ ব্লগটো আমি লগতে আৰম্ভণি কৰি দিওঁ আজি সব মান ষ্টুডেন্ট আজি মানে হাই সেকেন্ডাৰী যেহেতু ৰিজাল্ট দিছে সেইটো কাৰণে এবিলাক হাই সেকেন্ডাৰী স্কুলৰ ষ্টুডেন্ট এই ষ্টুডেন্টবিলাকক দেখি আমাৰ দিনবোৰলৈ মনত পৰি যায় যেতিয়া আমি হাই সেকেন্ডাৰী দিছিলোঁ বাৰু এতিয়াতো সেইটো দিন পাৰ কৰি আহিলোঁ আপোনালোকক যদিওবা মই আগৰ ভিডিঅ'ত আমাৰ নাজিৰা ব্ৰিজখন দেখাইছো কিন্তু আজি অলপমান বিশেষ কিবা এটা দেখাও এই ঠেলাবিলাক দেখিব পাইছেনে নীলা ৰঙৰ এইবিলাক আপোনালোকে হয়তো বহুতে দেখি পাইছে আৰু যদিওবা কোনোবাই নাজানে তেতিয়া মই জনাই দিছো ইয়াত আচলতে কুঁহিয়া চেপি পিনে ৰসটো বিকা হয় পাৰ গ্লাছকে 20 रुपीस পৰে হয়তো এনেকে গ্লাছতে কুঁহিয়া ৰসবিলাক বিকে আপোনালোকে যদিওবা খাই পোৱা নাই কিছুমানে তেতিয়াহলে খাই চাব আমাৰ পেটৰ কাৰণে বহুত ভাল আৰু এতিয়া এয়া চক দেখো নয় দেখিছেনে বাৰু পানীৰে পুৰা ভৰি গৈছে বৰষুণ আৰু বৰষুণ ৰখা নামেই লোৱা নাই যাৰ কাৰণে দিখো নৈখন এনেদৰে পানীৰে বাঢ়ি আহিছে আমাৰ গোটেই অসমত এতিয়া কিমান বানৰ আক্ৰান্ত হৈছে হেতুটো আপোনালোকে জানিবই পাৰিছে Vlog. Iya vlog nupute boleh. Ki foto ko ako? Vlog. Vlog. আজি হৈছে নেক্সট ডে আৰু মই এতিয়া প্ৰিপেয়াৰিং কৰি আছো ব্ৰেকফাষ্টৰ কাৰণ মই কৰাই নাই মানে বহুত দেৰি হৈ গ'ল কিন্তু মই খোৱা নাই একো হেতু কাৰণে ভাবিছো আজি পাস্তা বনাও এতিয়া পাস্তাখিনি মই হেতু কাৰণে বইল কৰি ললো তাপা ইয়াতে মই বিলাহী আৰু পিয়াজ অলৰেডি কাটিয়ে থৈ দিছো বেলেগ একো সবজি দি মিলাও এয়া পিয়াজ আৰু বিলাহীয়ে মিলাম তাৰ পিছত মায়ে মোলে এখন আটা চিলা বনাই দিছিলে মন গলে খাম নহলে নেখাও তাৰ পিছতে মই এতিয়া কেৰাহীখন পাতি দিলো গৰম হ'বলৈ বুলি তাৰ পিছতে এয়া মায়ে সজিনাৰ পাত চিঙি আছিলে ভাতলে বুলি বাৰু তাৰ পিছতে এতিয়া হৈ গ'ল কেৰাহীখন গৰম মই আজি ইউজ কৰিম ৰিফাইন তেল মই পৰাপক্ষ ৰিফাইন তেল ইউজ কৰোঁ পাস্তা বা অন্য কিবা বনাবলৈ হ'লে আপোনালোকৰ কথা আপোনালোকে এতিয়া কি তেল ইউজ কৰে প্ৰত্যেক ঘৰৰে নিজৰ চইচ আছে বস্তু ইউজ কৰাত এতিয়া পটপিয়াত এতিয়া প্ৰথমতে দিলোঁ ৰেড চিলি পাউডাৰ ইয়াতে দিম এতিয়া ঘৰুৱা মছলা তাৰপাছতে দিম ধনিয়া মছলা এতিয়া ভালদৰে মিক্স কৰিম এতিয়া ইয়াত দিম নিমখ মই নিমখ অলপ সৰহকৈ দিছোঁ কাৰণ মই পাস্তাখিনি বইল কৰোঁতে দিয়া নাছিলোঁ এতিয়া ইয়াতে মই অলপমান পানী দি দিছো যেখিনি পানীত পাস্তাখিনি বইল কৰিছিল তাৰে অকমান পানী ব্যৱহাৰ কৰিছো মই কাৰণ বিলাহীটো গলি যাবলে নহলে টান গোটা হৈ থাকিলে মই ভাল নাপাওঁ
ইয়াৰ পিছতে ভালদৰে মিহলাই দিম তেতিয়া যিখিনি শুকান মছলা দিছিলোঁ সেইখিনিও মিহলি হৈ যোৱাত ভাল হ'ব তাৰপিছতে পাস্তাখিনি মিলাই দিম আৰু পাস্তাখিনি অকণমান ভাজিম তাৰপিছত খাবলৈ হৈ যাব একেবাৰে চিম্পল ৰেচিপি আৰু মই বিশেষকৈ পাস্তাৰ ক্ষেত্ৰত হওক বা চাওমিনেই হওক যাতে ঘৰত বনাই মই কোনো বেলেগ চচ বা চয়া চচ এইবিলাক দি পিনে খাবলৈ বেয়া পাওঁ মই এনেকৈ চিম্পুলকৈ মায়েও মোক এনেকৈয়ে বনাই দিয়ে মই এনেকৈয়ে খাই ভাল পাওঁ আৰু আপোনালোকে যদি বিচাৰে বনাই চাব পাৰিব খাবলৈ বহুত টেষ্টি হয় মই আগতেও খাইছোঁ ভাবিলোঁ আজি আপোনালোকক এনেই ৰেচিপিটো দেখাই দিওঁ বুলি সেইটো কাৰণে দেখাই দিলোঁ আপোনালোকে ট্ৰাই কৰি চাব পাৰে ঘৰতে মাই পাস্তা ইজ ৰেডি মই খাওঁগৈ আৰু এতিয়া আহিছে এটা অৰ্ডাৰ মানে মই আচলতে এটা Botanica বুলি এটা ৱেবছাইট হয় এইটো এপ আছে যদিও মই নাজানো মই আচলতে এইটো এটা লিংক পাইছিলোঁ তাৰপিছতে তাত মানে এনেকুৱা আপোনাৰ কসমেটিক্স বহুত বস্তু যিবিলাক ধৰক শ্বেম্পু হওক চাবোন হওক এনেকুৱা বহুত বস্তু আছিলে আৰু তাৰ মানে ফাৰ্ষ্ট ট্ৰায়েল যোনটো যদি আপুনি কৰিব বিচাৰে তাত কি হয় যিমান মানে অৰিজিনেল যোনটো MRP হয় তাতকৈ বহুত কমতে আপোনালোকে বস্তুবিলাক পাৰচেজ কৰিব পাৰে আৰু ময়ো সেইটো কাৰণে ট্ৰাই কৰি চাবলৈ মই এটা শ্বেম্পু অৰ্ডাৰ কৰিছিলোঁ আৰু তাৰে আজি অৰ্ডাৰটো আচলতে মোৰ হাতত পৰিলেহি সেইটো কাৰণে মই ভাবিলোঁ আপোনালোকক আনবক্সিং কৰি পিনে দেখাওঁ মই এটা শ্বেম্পু অৰ্ডাৰ কৰিছিলোঁ আৰু ভাল লাগিলে মোৰ এইটোতে যে ইয়াৰ ফাৰ্ষ্ট হৈছে পেকেজিংটো ভাল আহিছে ধুনীয়াকৈ আহিছে আৰু বস্তুটো বহুত ডাঙৰ হয় মানে যিমানটো দামত মই পাৰচেজ কৰিছোঁ তাতকৈ কিন্তু শ্বেম্পুৰ চাইজটো ডাঙৰ আপোনালোকক মই দেখাইছোঁৱে ভালকৈ আৰু ইয়াৰ আগতে যেতিয়া আমি অৰ্ডাৰ কৰোঁ তাৰ আগতে কিন্তু এটা কুইজ দিবলগীয়া হৈছিলে য'ত মানে মোৰ হেয়াৰ কণ্ডিশ্যনটো কেনেকুৱা বা মই চুলিত কালাৰ কৰোঁ নেকি সেইখিনি বহুত ধুনীয়াকৈ মানে সুধি লোৱা হৈছিলে তাৰপিছতহে মানে এইটো বস্তু অৰ্ডাৰ দিবলৈ বুলি তাত অৰ্ডাৰ মানে প্ৰচেছটো ষ্টাৰ্ট হয় সেইটো কাৰণে মই ভাল পাইছিলোঁ এইটো আৰু শ্বেম্পুটোৰ কোৱান্টিটি আৰু চাইজটো দেখি পিনে মোৰ বহুতে ভাল লাগিছে পাৰ্চনেলি মই বহুত ভাল পাইছোঁ এইটো ইউজ কৰিও ভাল লাগিছে আৰু গোন্ধটো বহুত ধুনীয়া হয় আৰু চুলিখিনি মানে বহুত স্মুথ কৰি দিয়ে লগোৱাৰ পাছতে মই বহুত ভাল পাইছোঁ এইটো শ্বেম্পুটো ভাল লাগিলে Botanica পৰা আৰু মই হয়তো এইটো শ্বেম্পু শেষ হোৱাৰ পিছত আকৌ অৰ্ডাৰ দিম কিন্তু এতিয়ালৈকেতো মই বহুত বেছি ভাল পাইছোঁ ইউজ কৰি আৰু ইয়াৰ প্ৰাইচটো যিহেতু আপোনালোকে দেখিছে 359 কিন্তু মই 359ত পোৱা নাই যিহেতু মোৰ ফাৰ্ষ্ট ট্ৰায়েল আছিলে মাই গ্লেম এপটোৰ দৰে একেই হয় ফাৰ্ষ্ট ট্ৰায়েলত ইয়াত অনলি 100 ৰুপিজহে দিবলগীয়া হয় থেংক ইউ গাইজ গতিকে আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু যদিহে আপোনালোকে ভাল পালে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু তাৰ কাষতে থকা বেল আইকনটো দবাই দিব